Bukir Bhua encounter. Bhul Swikar Korile Arokhi Adhikshoke. Gulibiddho Juwakor Chikitsar Kharoj Bohon Koribo Arokhiye. Ebosor Purbe Nogaor Prakton Arokhi Adhikshok Anand Mishra Bakinir Khatot Bhua Encounteror Boli Hoisil Satra Neta Kirti Kamal Bora. Koloni Hol Nogaor Arokhi Adhikshok Pise Koloni Nohol Bhua Encounter. Fumbare Nikha Rupohi Khalparat Ezon Jubakok Korakol Bhua Encounter. Kamor Pora Ubhotia Hisil Razibul. Motorcycle Rakhabole Nirdek Disil Arokhiye. Rokhibo Kua Hoisile তেও নরখাত তেও রখাবলৈ কারণে পুলিশ টিমে এটা গুলি ফায়ার করে টায়ারৰ ফালে এম কৰি পিনে কিন্তু আনফৰচুনেটলি টায়ারত নালাগি তেও ভৰিৰ টলুৱাত লাগিছে আৰু আমি জানামতে তেওঁ নাম রাজিবুল হক হয় ৰূপহী আৰক্ষীয়ে দুই টকাইত কৰায়ত্ব কৰিবলৈ দুই স্থানত চলাইছিল অভিযান Rupohi Arokhi Thanar Bharprapto Arokhi Bikhoya Sanjit Royer Netritwot Jua Arokhir Dole Atok Kore Jahirul Aru Jamal Namor Dui Dokaitok Pistol Khoha Uddhar Hoy Guli Ei Obhijanor Khomoyote Guli Biddho Hoisil Razibul Namor Eijon Nirih Jubok Arokhi Adhikshok Lina Dole Dabi Korisil Razibule Arokhir Nirdekh Nomona Buli কিন্তু সংবাদ মাধ্যমৰ সন্মুখত উলুতা ভাষ্য প্ৰদান কৰিলে ৰাজিবুলে যদিও নগাঁও আৰক্ষীয়ে ৰাজিবুলৰ চিকিৎসাৰ সমস্ত ব্যয় বহন কৰাৰ দায়িত্ব লৈছে তথাপিও ৰাজিবুলে কলে নিৰ্দোষিতাৰ কথা বহুত দিনৰ পৰা বিচাৰি আছো তাক বিচাৰি গৈছিল হে পুলিচ টিমে ডিউৰিং অপাৰেচন তেওঁলোকে যেতিয়া ৰখি আছে এটা বাইকত মানুহ এজন পাৰ হৈ যাব ধৰিছে তেওঁক ৰখিব কোৱা হৈছিলে তেও নরখাত তেও রখাবলৈ কারণে পুলিশ টিমে এটা গুলি ফায়ার করে টায়ারৰ ফালে এম কৰি পিনে কিন্তু আনফৰচুনেটলি টায়ারত নালাগি তেওঁ ভৰিৰ টলুৱাত লাগিছে আৰু আমি জানামতে তেওঁৰ নাম রাজিবুল হক তেওঁ এতিয়া চিকিৎসাধীন হৈ আছে তেওঁক ইমিডিয়েটলি আমি লোকেল মেডিকেল ইউনিটৰ পিছত লগে লগে আমি বিপি চিএইচ হস্পিটেললৈ পঠালোঁ নগাঁও তারপরা তেও ডিউকেয়ার হসপিটালত এটা যাবলৈ ওলাইছে আৰু আমি জানামতে খুব এটা সিরিয়াস হোৱা নাই ইনজুরি আৰু তেওঁৰ আমি এইটো এক্সিডেন্টলি হৈছে বুলি ক'ব লাগিব রাজিবুল হক ঘৰ ক'ত পূব শালপাৰা কি নাম ক'লা রাজিবুল হক রাজিবুল হক ঘৰ ক'ত পূব শালপাৰা পূব শালপাৰা আৰক্ষী মাৰিছে কি কাৰণে এইটো মানে মই ঘৰত গৈ আছোঁ মোৰ দিদিৰ ঘৰত আহিছিলোঁ পিছত ঘৰত গৈ আছোঁ মানে পুলিচ দেখি মানে মই গাড়ীখন ঘূৰাই মানে ছাইডত ৰখাই দিছোঁ সিহঁতে দূৰৰ পৰা শ্বুট কৰি দিছে কি কাৰণে কৰিছে সিহঁতে জানে মোক গাড়ী মই ৰখাই দিছোঁ মোক আহি সুধিব লাগে কি গাড়ী কিয় ঘূৰাইছা তো এনেকৈ মইতো ভাগা নাই নহয় গাড়ী ৰখাইছোঁ তো মোক সুধিব লাগে কিহৰ কাৰণে ঘূৰাইছা বা কি মোক চেক কৰিব পাৰে এনেকুৱা কৰা নাই দূৰৰ পৰা ডাইৰেক্ট শ্বুট কৰি দিছে অঁ বিনা কাৰণত শ্বুট কৰি পিছত মোৰ ওচৰত আহিছে আহি কৈ আছে এক কাম কৰ তই হস্পিটেলত গুচি যা বালিকা হস্পিটেলত গুচি যা তই সিহঁতে এইটো কৈ তো মই এনেকৈ গুলি খাই পৰি গৈছোঁ সিহঁতে মোক পেলাই থৈ গুচি গ'ল সিহঁতে মোক পেলাই থৈ গুচি গ'ল পিছত মই উঠি এনেকৈ আহিছোঁ ময়ে আহিছোঁ এনেকৈ অঁ নিজেই আহিছোঁ না না ইয়াততো পুলিচে লৈ আছে মানে ওচৰত হস্পিটেল এটা আছে মানে তাত ময়ে গৈছোঁ অঁ বিনা কাৰণত মিলি আহিছে পিছত বাইক দি আহিছোঁ পালছাৰ অঁ এইটো শিংমাৰী শিংমাৰী গুলি অঁ মোৰ শালপাৰা পূব শালপাৰা ৰাজিবুলৰ আত্মীয়ৰ অভিযোগ তেখেতে কাম কৰে কি কাম কৰে পকা কাম কৰে যেতিয়া যি পায়
আজি মানে কি সাগর বলে আহিছিলে সাগর পর যেতিয়া মানে ঘরলে গৈ আছে তেতিয়া মানে কি গুলি করিল বলে পুলিশে নহয় কি একটু অপরাধজনিত কারণত কোনো মানে হেৰি নাই বিনা কারণত গুলি আছে আর বিনা কারণত গুলি আছে রূপহী আরক্ষী আর রূপহী আর তেনে কে পলাই থৈ গৈছিলে হ্যাঁ কি পুলিশে কি কৈছে না না একটু কোয়া নাই কি গুলি আছে কি কথা না একটু কোয়া নাই রাজীবুলক ততাতৈয়াকৈ লৈ যোৱা হ'ল নগাঁৱৰ চৰকাৰী হস্পিটেললৈ একো গম নাপাওঁ ৰাজীবুলৰ দৰে নিৰীখ লোকসকল আৰক্ষীৰ ভুলৰ বাবে হ'ব চিৰঘুনীয়া বকা মিস্ত্ৰী ৰূপে কাম কৰি পৰিয়ালক পোহপাল দিয়া ৰাজীবুলৰ পৰৱৰ্তী দায়িত্ব কোনে ল'ব সম্প্ৰতি এই প্ৰশ্নই উত্থাপন হৈছে ৰূপহীঘাটৰ সচেতন সমাজত ৰূপহীঘাটৰ পৰা গুলজাৰ হুছেনৰ সহযোগত নগাঁৱৰ পৰা তমাছ ভূঞাৰ ৰিপৰ্ট এন বি নিউজ